কৃষি পৰ্যটন জেসিয়ার এগ্ৰোফার্ম 2020 চনৰ কৰোনা মহামাৰীৰ পৰিপ্ৰেক্ষিতত জাৰি কৰা লকডাউনৰ সময়ত গা কৰি উঠা এখন কৃষি পাম কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পূব প্ৰান্তত অগৰাতলি বনাঞ্চলৰ সমীপৰ গঢ়ি উঠা এই কৃষি পামখনে পৰ্যটন উদ্যোগত সংযোজন ঘটাইছে নতুন চমক বন প্ৰাকৃতিক পৰ্যটনৰ মূল সূত্ৰে সংযোজন হৈছে গ্ৰাম্য কৃষি পৰ্যটন বোকাখাটৰ কৃষি উদ্যোগী বিশু বৰাই অগৰাতলিৰ নিজা 5 হেক্টৰ ভূমিত গঢ়ি তুলিছে জেচিয়াৰ কৃষি পামখন এই কৃষি পামতে আছে দুটা পুখুৰী য'ত 4.5 কিলো ওজনৰ ৰৌ বাহু চিতল মিৰিকা আদি থলুৱা প্ৰজাতিৰ মাছ আছে দীঘলীয়া পদূলিৰে দুয়োপাৰে ৰুই লোৱা আম জামু অমিতা কঁঠাল ডালিম আদি অকণন ফলাহাৰ গছ মোৰ 7 হেক্টৰ মাটি আছিলে অগৰাতলি ৰঞ্জনৰ ওচৰতে তাত মই কি কৰিলোঁ আগফালে ফিচাৰী পিছফালে ফিচাৰী প্ৰায় 100 জোপামান মই তামোল গছ দিলোঁ ফিচাৰীৰ পাৰত নাৰিকল গছ দিছোঁ 100 জোপামান নেমুটেঙা প্ৰায় 2টা ফিচাৰী মিলি পেলাই মোৰ 200 জোপামান নেমুটেঙা আছে আম গছ কঁঠাল গছ অমিতা গছ শাক চব্জি ইত্যাদি আৰম্ভ কৰিছোঁ 2020 চনৰ পৰা একেদৰে নাৰিকল তামোল কাজিনেমু আদি বিভিন্ন খেতিৰ লগতে শাক পাচলিৰ এখন আটুম টুকাৰী বাগিচা চকুত লগা হৈ পৰিছে এই কৃষি পামখনত ইফালে ছাগলী হাঁহ কুকুৰাৰ আন এক উৎপাদনমুখী সমন্বিত ব্যৱহাৰিক কৃষি উদ্যোগ গঢ় দিয়াৰ বাবে কৃষক বিশু বৰাই প্ৰতিষ্ঠা লাভ কৰিছে জেচিয়াৰ কৃষি পামত যাৰ বাবে অগৰাতলি বনাঞ্চল পৰিদৰ্শন কৰিবলৈ অহা দেশী বিদেশী পৰ্যটকৰ আকৰ্ষণ কাঢ়ি আনিবলৈ সক্ষম এই জেচিয়াৰ কৃষি পাম মাছ প্ৰায় 2টা ফিচাৰী মিলি পেলাই মই এটাত দিছিলোঁ প্ৰায় 2000 পিচ আগফালৰ ফিচাৰীটোত 2000 পিচ সেইটো প্ৰায় 2.5 কিলো 3 কিলো হৈছে এইটো এইটোত আগফালটোত আছে ৰূপচন্দা আৰু মিৰিকা পিছফালটোত আছে ৰৌ বাহু চিতল সেইটো প্ৰায় 4.5 কিলো 5 কিলো তেনেকুৱা মাছ হৈছে ছাগলী আছে হাঁহ আছে কুকুৰা আছে প্ৰায় হাঁহ মই 200মান আছিলে এই দুৰ্গা পূজাৰ আগত বিকি দিলোঁ আছে এতিয়াও 50টামান হাঁহ আছে মোৰ তাৰ মুৰ্গী আছে মুৰ্গী কণী আমি যিটো ঘৰত খাওঁ খাই মেলি থাকে সেইটো মোৰ কাঞ্চা বুলি ল'ৰা এটা আছে সি মাৰ্কেটত এৰি দিয়ে ৰাজ্যৰ কৃষি আৰু পৰ্যটন বিভাগৰ দৃষ্টি পৰিলে এই কৃষি পামে নিশ্চিতভাৱে কৃষি পৰ্যটনৰ ক্ষেত্ৰখনলৈ দিব নতুন বাৰ্তা আৰু শিক্ষিত নিবনুৱাসকলেও দেখিব এই খণ্ডটোৰ নতুন সুযোগ বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট কৃষি পৰ্যটন জেচিয়াৰ এগ্ৰোফার্ম 2020 চনৰ কৰোনা মহামাৰীৰ পৰিপ্ৰেক্ষিতত জাৰি কৰা লকডাউনৰ সময়ত গা কৰি উঠা এখন কৃষি পাম কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ পূব প্ৰান্তত অগৰাতলি বনাঞ্চলৰ সমীপত গঢ়ি উঠা এই কৃষি পামখনে পৰ্যটন উদ্যোগত সংযোজন ঘটাইছে নতুন চমক বন প্ৰাকৃতিক পৰ্যটনৰ মূল সূত্ৰে সংযোজন হৈছে গ্ৰাম্য কৃষি পৰ্যটন বোকাখাটৰ কৃষি উদ্যোগী বিশু বৰাই অগৰাতলিৰ নিজা 5 হেক্টৰ ভূমিত গঢ়ি তুলিছে জেচিয়াৰ কৃষি পামখন এই কৃষি পামতে আছে দুটা পুখুৰী য'ত 4.5 কিলো ওজনৰ ৰৌ বাহু চিতল মিৰিকা আদি থলুৱা প্ৰজাতিৰ মাছ আছে দীঘলীয়া পদূলিৰে দুয়োপাৰে ৰুই লোৱা আম জামু অমিতা কঁঠাল ডালিম আদি অকণন ফলাহাৰ গছ মোৰ 7 হেক্টৰ মাটি আছিলে অগৰাতলিৰ ৰঞ্জনৰ ওচৰতে তাত মই কি কৰিলোঁ আগফালে ফিচাৰী পিছফালে ফিচাৰী প্ৰায় 100 জোপামান মই তামোল গছ দিলোঁ ফিচাৰীৰ পাৰত নাৰিকল গছ দিছোঁ 100 জোপামান নেমুটেঙা প্ৰায় 2টা ফিচাৰী মিলি পেলাই মোৰ 200 জোপামান নেমুটেঙা আছে আম গছ কঁঠাল গছ অমিতা গছ শাক চব্জি ইত্যাদি আৰম্ভ কৰিছোঁ 2020 চনৰ পৰা একেদৰে নাৰিকল তামোল কাজিনেমু আদি বিভিন্ন খেতিৰ লগতে শাক পাচলিৰ এখন আটুম টুকাৰী বাগিচা চকুত লগা হৈ পৰিছে এই কৃষি পামখনত ইফালে ছাগলী হাঁহ কুকুৰাৰ আন এক উৎপাদনমুখী সমন্বিত ব্যৱহাৰিক কৃষি উদ্যোগ গঢ় দিয়াৰ বাবে কৃষক বিশু বৰাই প্ৰতিষ্ঠা লাভ কৰিছে জেচিয়াৰ কৃষি পামত যাৰ বাবে অগৰাতলি বনাঞ্চল পৰিদৰ্শন কৰিবলৈ অহা দেশী বিদেশী পৰ্যটকৰ আকৰ্ষণ কাঢ়ি আনিবলৈ সক্ষম এই জেচিয়াৰ কৃষি পাম মাছ প্ৰায় 2টা ফিচাৰী মিলি পেলাই মই এটাত দিছিলোঁ প্ৰায় 2000 পিচ আগফালৰ ফিচাৰীটোত 2000 পিচ সেইটো প্ৰায় 2.5 কিলো 3 কিলো হৈছে এইটো এইটোত আগফালটোত আছে ৰূপচন্দা আৰু
মিৰিকা, পিছফালটোত আছে ৰৌ, বাহু, চিতল, সেইটো প্ৰায় চাৰে চাৰি কিলো পাঁচ কিলো তেনেকুৱা মাছ হৈছে। ছাগলী আছে, হাঁহ আছে, কুকুৰা আছে, প্ৰায় হাঁহ মই 200 আছিলে এই দুৰ্গা পূজাৰ আগত বিকি দিলোঁ, আছে এতিয়াও 50 হাঁহ আছে মোৰ। তাৰ মুৰ্গী আছে, মুৰ্গী কণী আমি যিটো ঘৰত খাওঁ খাই মেলি থাকে সেইটো মোৰ কাঞ্চা বুলি ল'ৰা এটা আছে, সি মাৰ্কেটত এৰি দিয়ে। ৰাজ্যৰ কৃষি আৰু পৰ্যটন বিভাগৰ দৃষ্টি পৰিলে এই কৃষি পামে নিশ্চিতভাৱে কৃষি পৰ্যটনৰ ক্ষেত্ৰখনলৈ দিব নতুন বাৰ্তা আৰু শিক্ষিত নিবনুৱাসকলেও দেখিব এই খণ্ডটোৰ নতুন সুযোগ। বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।